হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আজি এটা মেকআপ কৰিব গৈ আছোঁ। আজিৰ মডেল মোৰ লগত আছে, চ' আহি যোৱা। এইটো মডেল মোৰ আজি। চ' আমি এতিয়া ষ্টাৰ্ট কৰোঁ। আজি এইকেইটা বস্তু আহিছে, চ' ট্ৰাই মাৰি চাওঁ বুলি এটা মেকআপ ট্ৰাই কৰোঁ। এইকেইটা বস্তু আহিছে আজি, চ' চাই থাকক আপোনালোকে কি কৰোঁ।
হৈ গ'ল ফাইনেল লুক চাওক তাইক কেনেকুৱা লাগিছে জনাব এজনী এনেকৈ থাকা আকৌ এনেকৈ শুই যাম মেকআপৰ লগত বিয়া হৈ যাব কি হ'ব বেয়া হ'লে এনেকৈ হৈ গ'ল কেনেকুৱা লাগিছে জনাব এই সৰু পোৱালীক মানে বাচ্চাক মেকআপ কৰাটো মানে বহুত প্ৰব্লেম হয় ভালকৈ নাথাকে প্লাছ ভালকৈ কৰিব নিদিয়ে চ' বহুত ডিষ্টাৰ্বেঞ্চ হৈছে কৰোঁতে তো উপায় নাই এনেই ট্ৰাই মাৰি চালোঁ নতুন কেইটামান প্ৰডাক্ট আহিছিলে চ' ট্ৰাই কৰি চালোঁ আৰু কেনেকুৱা হয় ভাল লাগিছে ইউজ কৰি আপোনালোকেও ইউজ কৰিব পাৰে চ' ভিডিঅ'টো আজি এইখিনিতে এণ্ড কৰিছোঁ চাই ভাল পালে বুলি আশা কৰিছোঁ